এতিয়া এয়া সন্ধিয়াৰ সময়। আমি বৰগছ ৰেষ্টুৰেণ্টৰ পৰা আহিবলৈ ওলাইছোঁ। আজি দিনটোৰ কিছু সময় আমি বৰগছত পাৰ কৰিছিলোঁ আৰু ইয়াৰ ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াইছিলোঁ, নিশ্চয় চাইছে। আৰু তাৰ পিছতে আহি আমি অন্য এখন ৰেষ্টুৰেণ্টত প্ৰৱেশ কৰিছিলোঁ। ৰেষ্টুৰেণ্টখনৰ এয়া বাহিৰৰ পৰিৱেশ মই দেখুৱাই আছোঁ। নিশ্চয় যিসকল আহিছে এই বাহিৰৰ পৰিৱেশটো চাই ৰেষ্টুৰেণ্টখন নিশ্চয় চিনি পাইছে। হয়, ঠিকেই আপোনালোকে চিনি পাইছে, এইখনেই হৈছে জিমখানা। আমি আহি জিমখানাত উপস্থিত হৈছিলোঁহি। এয়া আমি ভিতৰলৈ সোমাই আহিছোঁ আৰু দেখিছোঁ ভিতৰৰ টেবুলত প্ৰায় মানুহ আছে, গতিকে আমি অলপ সময় বাহিৰতে পাৰ কৰিলোঁ। ভিডিঅ'টি আপোনালোকে শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই থাকিব। আৰু এয়া আমি কেক আমাৰ ৰেডি হৈ আছে। আচলতে আজি মোৰ সৰু ছোৱালীৰ জন্মদিন, হয় এয়া কেক আমি ৰেডি কৰি লৈছোঁ, মম জ্বলালে তাই, আৰু এয়া কেক কাটিবৰ কাৰণে সাজু হৈছোঁ। তাই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। হেপ্পি বাৰ্থডে টু ইউ, হেপ্পি বাৰ্থডে টু ইউ, হেপ্পি বাৰ্থডে টু ইউ। কেক খাই খুব ভাল পায়, এয়া প্ৰথমে পুৰা কেক খাইছে আৰু। সঁচাকৈ ল'ৰা ছোৱালীখিনিয়ে আজিকালি কেক খাই বৰ ভাল পায়, নহয়নে বাৰু? ভিতৰৰ পৰিৱেশটো মই কিছু আপোনালোকক এয়া দেখুৱাইছোঁ। আৰু আমাৰ ফালে অৰ্ডাৰ যি দিয়া হৈছিলে, অৰ্ডাৰ আহিও ইয়াৰ ৰেডি হৈছেহি। আৰু আমি আইচক্ৰীম অৰ্ডাৰ দিছিলোঁ, আমাৰ খোৱা হৈ গ'ল। তাৰপিছতে আমি এয়া বাহিৰলৈ আহিলোঁ। বাহিৰৰ পৰিৱেশটো অতি ভাল লাগে, একদম সুন্দৰকৈ এটি মিউজিক বাজি থাকে আৰু একদম কম পোহৰ। এই পোহৰতে নিজকে বিলীন কৰিবলৈ সঁচাকৈ বৰ ভাল লাগে। যদি আপোনালোক অহা নাই, এবাৰ আহিব জিমখানালৈ। আৰু ছোৱালীয়ে কিছু খোজ চলাই আছে আৰু আমি এয়া ঘৰলৈ আহিবৰ কাৰণে ৰেডি হ'লোঁ, কাৰণ আমি আহি সৰুপথাৰ পাবহি লাগিব। গোলাঘাটৰ পৰা যথেষ্টই দূৰ আৰু এতিয়া প্ৰায় 9 বাজিবই হ'ল। আমি ওলাই আহিছোঁ আৰু আপোনালোকে এয়া বাহিৰৰ পৰিৱেশখিনি চাওকচোন। আৰু আপোনালোকে ভিডিঅ'টি কেনে পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে যেন ছাবস্ক্ৰাইব কৰি লয়। সম্পূৰ্ণ এয়া বাহিৰৰ পৰিৱেশ, বাহিৰৰ পৰিৱেশো অতি সুন্দৰ। গাড়ীখিনি দেখিয়েই নিশ্চয় আপোনালোকে গম পাইছে, হয় যথেষ্টই মানুহ আছে আৰু যথেষ্টই হয়, সন্ধিয়া সময়ত আৰু বেছি হৈ গ'ল, যথেষ্টই মানুহ। গতিকে আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু পুনৰ এটি নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। আজিলৈ আহিছোঁ, বাই বাই।